নমস্কাৰ বন্ধুসকল, কেৰিয়াৰ কেনভাছ ইউটিউব চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি আসাম হিষ্ট্ৰীৰ কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। ইয়াৰ আগতেও আমি আসাম হিষ্ট্ৰীৰ কিছুমান গুৰুত্বপূৰ্ণ টপিক ৱাইজ ভিডিঅ' আমি বনাইছোঁ। যদি আপোনালোকে ভিডিঅ'সমূহ চোৱা নাই, আমাৰ চেনেলৰ যিটো আসাম হিষ্ট্ৰীৰ প্লেলিষ্ট আছে তাত গ'লে আপোনালোকে সকলোখিনি ভিডিঅ' চাবলৈ পাৰিব। আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি। প্ৰথম প্ৰশ্নটো আছে, শংকৰদেৱৰ কবিত্ব প্ৰতিভাৰ শ্ৰেষ্ঠ নিদৰ্শন কি, নাইবা শংকৰদেৱৰ বৈষ্ণৱ সাহিত্যৰ কীৰ্তিস্তম্ভ কি? শংকৰদেৱৰ কবিত্ব প্ৰতিভাৰ শ্ৰেষ্ঠ নিদৰ্শন কি আৰু বা নাইবা শংকৰদেৱৰ বৈষ্ণৱ সাহিত্যৰ কীৰ্তিস্তম্ভ কি? ইয়াৰ উত্তৰটো হ'ব কীৰ্তন। কীৰ্তন হৈছে শংকৰদেৱৰ কবিত্ব প্ৰতিভাৰ শ্ৰেষ্ঠ নিদৰ্শন, নাইবা শংকৰদেৱৰ বৈষ্ণৱ সাহিত্যৰ কীৰ্তিস্তম্ভ কীৰ্তন। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, কীৰ্তন কেইটা খণ্ডৰ সমষ্টি? কীৰ্তন ২৭টা খণ্ডৰ সমষ্টি। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, কাৰ আজ্ঞানুসাৰে কোনে কীৰ্তন সংগ্ৰহ কৰিছিল? মাধৱদেৱৰ আজ্ঞানুসাৰে ৰামচৰণ ঠাকুৰে কীৰ্তন সংগ্ৰহ কৰিছিল। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, শংকৰদেৱৰ গুণমালা কি চন্দত ৰচিত? শংকৰদেৱৰ গুণমালা কুসুমমালা চন্দত ৰচিত। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, শংকৰদেৱৰ গুণমালা গ্ৰন্থত কিমানটা পদ আছে? শংকৰদেৱৰ গুণমালা গ্ৰন্থত মুঠ ৩৩৭টা পদ আছে। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, শংকৰদেৱে কোনজন ৰজাৰ অনুপ্ৰেৰণাত গুণমালা পুথিখন ৰচনা কৰিছিল? শংকৰদেৱে কোনজন ৰজাৰ অনুপ্ৰেৰণাত গুণমালা পুথিখন ৰচনা কৰিছিল? ৰজা নৰনাৰায়ণৰ অনুপ্ৰেৰণাতেই গুণমালাখন ৰচনা কৰিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমীয়া নাট্য সাহিত্যৰ জন্মদাতা কোন? অসমীয়া নাট্য সাহিত্যৰ জন্মদাতা হ'ল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, শংকৰদেৱৰ প্ৰথম নাটখনৰ নাম কি? শংকৰদেৱৰ প্ৰথম নাটখনৰ নাম হ'ল চিহ্নযাত্ৰা। চিহ্নযাত্ৰাখনেই হ'ল শংকৰদেৱৰ প্ৰথমখন নাটক আৰু শংকৰদেৱে হ'ল অসমীয়া নাট্য সাহিত্যৰ জন্মদাতা। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, শংকৰদেৱে কোনখন নাটত অভিনয় কৰিছিল? শংকৰদেৱে চিহ্নযাত্ৰা নাটখনত অভিনয় কৰিছিল। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অংকীয়া নাটৰ ভাষা কি? অংকীয়া নাটৰ ভাষা হ'ল ব্ৰজাৱলী। ব্ৰজাৱলী হ'ল অংকীয়া নাটৰ ভাষা। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, শংকৰদেৱৰ অংকীয়া নাটৰ সংখ্যা কিমান? শংকৰদেৱৰ অংকীয়া নাটৰ সংখ্যা হ'ল ৬। শংকৰদেৱে ৬খন অংকীয়া নাটৰ সৃষ্টি কৰিছিল। নেক্সট কুৱেশ্যনটো চাওক। নেক্সট কুৱেশ্যনটো আছে, শংকৰদেৱৰ অংকীয়া নাট কেইখনৰ নাম কি কি? শংকৰদেৱৰ অংকীয়া নাট কেইখনৰ নাম হ'ল পত্নীপ্ৰসাদ, কালীয়-দমন, কেলি-গোপাল, ৰুক্মিণী-হৰণ, পাৰিজাত-হৰণ আৰু ৰাম-বিজয়। এইকেইখন হ'ল শংকৰদেৱৰ অংকীয়া নাট। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, পত্নীপ্ৰসাদ নাটখন শংকৰদেৱে ক'ত ৰচনা কৰিছিল? পত্নীপ্ৰসাদ নাটখন শংকৰদেৱে বেলগুৰিত ৰচনা কৰিছিল। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, শংকৰদেৱৰ পত্নীপ্ৰসাদ আৰু কালীয়-দমন নাটৰ মূল কি? শংকৰদেৱৰ পত্নীপ্ৰসাদ আৰু কালীয়-দমন নাটখনৰ মূল হ'ল ভাগৱতৰ দশম স্কন্ধ। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, কেলি-গোপাল নাটৰ মূল কি? কেলি-গোপাল নাটৰ মূল হ'ল ভাগৱত পুৰাণৰ ৰাসপঞ্চাধ্যায়। কেলি-গোপাল নাটখনৰ মূল হ'ল ভাগৱত পুৰাণৰ ৰাসপঞ্চাধ্যায়। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, কেলি-গোপাল নাটখন আৰু কি নামেৰে জনা যায়? কেলি-গোপাল নাটখন আৰু ৰাসক্ৰিয়া নামেৰেও জনা যায়। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, শংকৰদেৱৰ দ্বাৰা ৰচিত সৰ্ববৃহৎ নাটকখনৰ নাম কি? শংকৰদেৱৰ দ্বাৰা ৰচিত সৰ্ববৃহৎ নাটকখনৰ নাম হ'ল ৰুক্মিণী-হৰণ। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, ৰুক্মিণী-হৰণ নাটৰ মূল কি? ৰুক্মিণী-হৰণ নাটৰ মূল হ'ল ভাগৱত পুৰাণ। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, শংকৰদেৱৰ শ্ৰেষ্ঠ নাটকখনৰ নাম কি? শংকৰদেৱৰ শ্ৰেষ্ঠ নাটকখনৰ নাম হ'ল পাৰিজাত-হৰণ। পাৰিজাত-হৰণ হ'ল শংকৰদেৱৰ শ্ৰেষ্ঠ নাটক আৰু ৰুক্মিণী-হৰণ যিখন নাটক আছিলে, ৰুক্মিণী-হৰণ নাটকখন হ'ল শংকৰদেৱৰ সৰ্ববৃহৎ নাটক। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, পাৰিজাত-হৰণ নাটৰ মূল কি? পাৰিজাত-হৰণ নাটৰ মূল হ'ল হৰিবংশ আৰু ভাগৱত পুৰাণ। ঠিক আছে,
তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে কালীয় দমন কেলিগোপাল ৰুক্মিণী হৰণ আৰু পাৰিজাত হৰণ এই নাটকেইখন শংকৰদেৱে ক'ত ৰচনা কৰিছিল কালীয় দমন কেলিগোপাল ৰুক্মিণী হৰণ আৰু পাৰিজাত হৰণ এই নাটককেইখন শংকৰদেৱে ক'ত ৰচনা কৰিছিল পাটবাউসীত ৰচনা কৰিছিল ঠিক আছে নেক্সট কুৱেশ্যনটো চাওক কুৱেশ্যনটো আছে শংকৰদেৱৰ শেষ নাটকখনৰ নাম কি নাইবা শংকৰদেৱৰ শেষৰ ৰচনা কি শংকৰদেৱৰ শেষৰ নাটক বা শংকৰদেৱৰ শেষ ৰচনা হ'ল ৰাম বিজয় ঠিক আছে নেক্সট কুৱেশ্যনটো চাওক কুৱেশ্যনটো আছে ৰাম বিজয় নাটৰ মূল কি ৰাম বিজয় নাটৰ মূল হ'ল আদিকাণ্ড ৰামায়ণ ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে ৰাম বিজয় নাটখন শংকৰদেৱে ক'ত ৰচনা কৰিছিল ৰাম বিজয় নাটখন শংকৰদেৱে ৰচনা কৰিছিল কোচবিহাৰত যিহেতু শংকৰদেৱৰ শেষৰখন নাটক বা শেষ ৰচনা এইটো চিম্পল কথা যে শংকৰদেৱে কোচবিহাৰতে ৰচনা কৰিছিল নেক্সট কুৱেশ্যনটো চাওক কুৱেশ্যনটো আছে শংকৰদেৱৰ ভতিমা কিমান প্ৰকাৰৰ শংকৰদেৱৰ ভতিমা হ'ল 3 প্ৰকাৰৰ নাট ভতিমা দেৱ ভতিমা আৰু ৰাজ ভতিমা ঠিক আছে নেক্সট কুৱেশ্যনটো চাওক কুৱেশ্যনটো আছে শংকৰদেৱে কোনজন ৰজাৰ গুণানুকীৰ্তন কৰি ৰাজ ভতিমা ৰচনা কৰে শংকৰদেৱে ৰজা নৰনাৰায়ণৰ গুণানুকীৰ্তন কৰি ৰাজ ভতিমা ৰচনা কৰিছিল তাৰ পাছৰ প্ৰশ্নটো আছে গুৰু ভতিমাৰ প্ৰৱৰ্তক কোন গুৰু ভতিমাৰ প্ৰৱৰ্তক হৈছে মাধৱদেৱ ঠিক আছে তাৰ পাছত আছে শংকৰদেৱে প্ৰথম বৰগীতটি ক'ত আৰু কেতিয়া ৰচনা কৰিছিল শংকৰদেৱে প্ৰথম বৰগীতটি ক'ত আৰু কেতিয়া ৰচনা কৰিছিল প্ৰথমবাৰ তীৰ্থভ্ৰমণ কৰিবলৈ যাওঁতে বদৰিকা আশ্ৰমত 1490 খ্ৰীষ্টাব্দমানত শংকৰদেৱে প্ৰথমটো বৰগীত ৰচনা কৰিছিল তাৰ পাছৰ প্ৰশ্নটো আছে শংকৰদেৱৰ প্ৰথম বৰগীতটিৰ নাম কি শংকৰদেৱৰ প্ৰথম বৰগীতটিৰ নাম হ'ল মন মেৰি ৰাম চৰণেহি লাগো ঠিক আছে শংকৰদেৱৰ প্ৰথম বৰগীতটিৰ নাম হ'ল মন মেৰি ৰাম চৰণেহি লাগো ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো হ'ল শংকৰদেৱে কিমানটা বৰগীত ৰচনা কৰিছিল শংকৰদেৱে 240টা বৰগীতৰ ৰচনা কৰিছিল তাৰ পাছৰ প্ৰশ্নটো আছে শংকৰদেৱৰ বৰগীতসমূহ কোনে আওৰাবলৈ নিওঁতে জুইত পৰি নষ্ট হয় শংকৰদেৱৰ বৰগীতসমূহ কমলা গায়ন নামৰ এজন ভকতে আওৰাবলৈ নিওঁতে জুইত পৰি নষ্ট হৈছিল ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে শংকৰদেৱৰ বৰগীতৰ সংখ্যা কিমান শংকৰদেৱৰ বৰগীতৰ সংখ্যা হ'ল 34টা আচ্ছা বৰগীতটো অলপ খেলিমেলি হৈ আছে বৰগীতটো আপোনালোকে চাবলৈ নালাগে বৰগীতটো অকণমান খেলিমেলি হৈ আছে এইটো আপোনালোকে স্কিপ কৰিব চাব নালাগে বৰগীতৰ ভাষা কি বৰগীতৰ ভাষা হ'ল ব্ৰজাৱলী ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে বৰগীতসমূহক ডক্টৰ বাণীকান্ত কাকতিয়ে কি আখ্যা দিছে বৰগীতসমূহক ডক্টৰ বাণীকান্ত কাকতিয়ে নবেল নাম্বাৰ্ছ বুলি আখ্যা দিছে ঠিক আছে নেক্সট কুৱেশ্যনটো চাওক নেক্সট কুৱেশ্যনটো আছে বৰগীতসমূহক কালিৰাম মেধিয়ে কি আখ্যা দিছে বৰগীতসমূহক কালিৰাম মেধিয়ে সংছ কেলেষ্টিয়েল বা গ্ৰেট সংছ বুলি আখ্যা দিছে ঠিক আছে নেক্সট কুৱেশ্যনটো চাওক কুৱেশ্যনটো আছে বৰগীতসমূহক হলি সং বুলি কোনে আখ্যা দিছে বৰগীতসমূহক হলি সং বুলি দেৱেন্দ্ৰনাথ বেজবৰুৱাই আখ্যা দিছে ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে গোপালে কি গতি কৰিলে গোবিন্দক কি মতি দিলে শীৰ্ষক বৰগীতটিৰ ৰাগ কি আৰু ইয়াৰ ৰচক কোন গোপালে কি মতি কৰিলে গোবিন্দে কি মতি দিলে শীৰ্ষক বৰগীতটিৰ ৰাগ কি আৰু ইয়াৰ ৰচক কোন ইয়াৰ উত্তৰটো হ'ব ৰাগ হ'ল শ্ৰী আৰু ইয়াৰ ৰচক হ'ল শংকৰদেৱ ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে কোনজন কবিয়ে নিজকে শহাপহু আৰু মাধৱ কন্দলীক হাতীৰ লগত তুলনা কৰিছে শংকৰদেৱে নিজকে শহাপহু আৰু মাধৱ কন্দলীক হাতীৰ লগত তুলনা কৰিছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে কথা গুৰুচৰিত মতে শংকৰদেৱে বৰদোৱাত কিমান দিন কটাইছিল কথা গুৰুচৰিত মতে শংকৰদেৱে বৰদোৱাত 7 বছৰ ছমাহ কটাইছিল তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে শংকৰদেৱৰ প্ৰিয় শিষ্য কোন শংকৰদেৱৰ প্ৰিয় শিষ্য আছিল মাধৱদেৱ তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে বহাৰ পু কোন বহাৰ পু হ'ল মাধৱদেৱ তাৰ পাছৰ প্ৰশ্নটো হ'ল
শংকৰদেৱে বহাৰ পু বুলি কোনজনা শিষ্যক সম্বোধন কৰিছিল? ইয়াৰ উত্তৰটো হ'ব মাধৱদেৱক। শংকৰদেৱে মাধৱদেৱক বহাৰ পু বুলি সম্বোধন কৰিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে মাধৱদেৱৰ জন্ম কেতিয়া হৈছিলে? মাধৱদেৱৰ জন্ম হৈছিলে 1489 চনত 1489 খ্ৰীষ্টাব্দত মাধৱদেৱৰ জন্ম হৈছিলে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে মাধৱদেৱৰ জন্মস্থান ক'ত? মাধৱদেৱৰ জন্মস্থান হ'ল লখিমপুৰৰ নাৰায়ণপুৰৰ অঞ্চলত। লখিমপুৰৰ নাৰায়ণপুৰ অঞ্চলত মাধৱদেৱৰ জন্মস্থান। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে মাধৱদেৱৰ পিতৃৰ নাম কি? মাধৱদেৱৰ পিতৃৰ নাম হ'ল গোবিন্দগিৰি। গোবিন্দগিৰি হ'ল মাধৱদেৱৰ পিতৃৰ নাম। তাৰ পাছৰ প্ৰশ্নটো আছে মাধৱদেৱৰ মাতৃৰ নাম কি? মাধৱদেৱৰ মাতৃৰ নাম হ'ল মনোৰমা। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো আছে মাধৱদেৱৰ শিক্ষাগুৰুজনাৰ নাম কি? মাধৱদেৱৰ শিক্ষাগুৰুজনাৰ নাম হ'ল ৰাজেন্দ্ৰ অধ্যাপক। নেক্সট কুৱেশ্যনটো চাওক। কুৱেশ্যনটো আছে মাধৱদেৱৰ মৃত্যু কেতিয়া হৈছিলে? মাধৱদেৱৰ মৃত্যু হৈছিলে 1596 খ্ৰীষ্টাব্দত 1596ত মাধৱদেৱৰ মৃত্যু হৈছিল। তাৰ পাছত আছে মাধৱদেৱৰ মৃত্যু কোন স্থানত হৈছিল? মাধৱদেৱৰ মৃত্যু হৈছিলে কোচবিহাৰত। তাৰ পাছৰ প্ৰশ্নটো আছে ৰাজসূয় কাব্য আৰু জন্ম ৰহস্য কাৰ ৰচনা? ৰাজসূয় কাব্য আৰু জন্ম ৰহস্য মাধৱদেৱৰ ৰচনা। ঠিক আছে। আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ। আজি আমি কমচে কম 50টাতকৈ ওপৰত কুৱেশ্যন এনচাৰ ডিছকাছ কৰিছোঁ। যদি আপোনালোকে চাই ভিডিঅ'টো ভাল পাইছে লাইক কৰি দিবলৈ একেবাৰে নাপাহৰিব। কমেণ্ট বক্সত জনাব কেনেকুৱা পাইছে। প্ৰথমবাৰৰ বাবে যদি চেনেলটো ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰ আমি সঘনাই লৈ আহি থাকোঁ আৰু চেক কৰিব আমাৰ প্লে'লিষ্টটো। তাতে আছাম হিষ্ট্ৰীৰ বহুকেইটা ভিডিঅ' আপোনালোকে চাবলৈ পাব। ধন্যবাদ। লগ পাম আকৌ নেক্সট ভিডিঅ'ত।